এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইউ জি ফাৰ্ষ্ট ছেমিষ্টাৰত নামভৰ্তি কৰিছে তেওঁলোকে সাতখন পেপাৰ পঢ়িব লাগিব, লগতে পৰীক্ষাটো তেওঁলোকে সাতখন পেপাৰে দিব লাগিব। গতিকে ইয়াৰ বিষয়ে খুব ধুনীয়াকৈ এই ভিডিঅ'টোত আলোচনা কৰিম যে কাৰ কি পেপাৰ থাকিব, অৰ্থাৎ মেজৰ লোৱাসকলৰ কেইখন পেপাৰ থাকিব, কি কি পেপাৰ থাকিব, লগতে মাইনৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে লৈছে তেওঁলোকৰ কেইখন পেপাৰ থাকিব। গতিকে এই ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব, লগতে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। এতিয়া চাওক এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে এন ই পি 2020ৰ অধীনত গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি ফ'ৰ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমত নামভৰ্তি কৰিছে তেওঁলোকৰ মুঠ সাতখন পেপাৰ থাকিব, মেজৰ হওক মাইনৰ হওক সকলোবিলাক ছাত্ৰ ছাত্ৰীৰে। গতিকে ইন ডিটেইল আলোচনা কৰিব বিচাৰিছোঁ আপোনালোকক। ডিছপ্লেত মই বৰ্তমান দেখুৱাই আছোঁ যে এই যি ডিটেইল কাৰিকুলাম আছে, এই কাৰিকুলামটো গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটতে আছে। এতিয়া চাওক এইবাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰীত নামভৰ্তি কৰিছে তেওঁলোকৰ যিটো কোৰ্চ ষ্ট্ৰাকচাৰ আছে সেইটো দুটা ভাগত ভাগ কৰা আছে। এটা হৈছে কোৰ্চ আৰু এটা হৈছে কমন কোৰ্চ। এই যি কোৰ কোৰ্চ আছে ইয়াত আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰত তিনিখন পেপাৰ আছে, আৰু যি কমন কোৰ্চ আছে তাত আপোনালোকৰ চাৰিখন পেপাৰ আছে। এতিয়া ছাত্ৰ ছাত্ৰীসকলে যেতিয়া ডিগ্ৰীত এপ্লাই কৰিছে তেওঁলোকে দুই ধৰণে এপ্লাই কৰিব পাৰে। এটা হৈছে মেজৰ আৰু মাইনৰ, অৰ্থাৎ এখন পেপাৰত মেজৰ ল'লে দুখন পেপাৰত তেওঁলোকে মাইনৰ ল'ব পাৰিব। নহ'লে কোনোবা এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে যদি ভাবিছে তেওঁলোকে অকল মাইনৰ ল'ব, তেতিয়াহ'লে তেওঁলোকৰ যিটো কোৰ কোৰ্চ থাকিব তাত তিনিখন মাইনৰ পেপাৰ থাকিব। ঠিক আছে, ইয়াত আপোনালোকৰ যিটো কোৰ কোৰ্চ আছে মেজৰ ল'লে তেওঁলোকৰ তিনিখন কোৰ কোৰ্চৰ এখন মেজৰ হ'ব আৰু দুখন তেওঁলোকে মাইনৰ ল'ব লাগিব। ইয়াৰ পিছত ক'ব বিচাৰিছোঁ কমন পেপাৰ তেওঁলোকৰ কেইখন থাকিব, চাৰিখন থাকিব। ইয়াত আপোনালোকে চাইছে কমন পেপাৰ ইয়াত আছে চাৰিখন। ঠিক আছে, ইয়াত আপোনালোকে নিশ্চয় দেখিব পাৰিছে ইয়াত চাৰিখন আছে। মনত ৰাখিব মেজৰ হওক বা মাইনৰ হওক তেওঁলোকৰ যি কমন কোৰ্চ আছে কমন কোৰ্চটো একে থাকিব, কোনো ধৰণৰ পৰিৱৰ্তন নহয়। ইয়াত আপোনালোকৰ চাওক প্ৰথমতে আপোনালোকৰ আছে VAC অৰ্থাৎ ভেলু এডেড কোৰ্চৰ পেপাৰ তেওঁলোকৰ এখন থাকিব টু ক্ৰেডিটৰ বাবে। SEC অৰ্থাৎ স্কিল এনহেঞ্চমেণ্ট কোৰ্চ, ইয়াৰ বাবে তেওঁলোকৰ তিনি ক্ৰেডিটৰ এখন পেপাৰ থাকিব। তাত আছে মাল্টি ওৱান মানে আছে মাল্টি ডিচিপ্লিনেৰী পেপাৰ এখন থাকিব তেওঁলোকৰ তিনি নম্বৰ ক্ৰেডিটৰ বাবে। আৰু AEC অৰ্থাৎ এবিলিটি এনহেঞ্চমেণ্ট কোৰ্চ তেওঁলোকৰ থাকিব টু ক্ৰেডিটৰ বাবে। অৰ্থাৎ তেওঁলোকৰ কি হৈ গ'ল, কমন পেপাৰ চাৰিখন হৈ গ'ল, লগতে কোৰ পেপাৰ বা কোৰ কোৰ্চ তেওঁলোকৰ তিনিখন হৈ গ'ল। তিনিয়ে চাৰিয়ে আপোনালোকৰ সাতখন পেপাৰ তেওঁলোকৰ কি হ'ব, পঢ়িব লাগিব ফাৰ্ষ্ট ছেমিষ্টাৰত, আৰু তেওঁলোকে এই সাতখন পেপাৰৰ ওপৰতে পৰীক্ষা দিব লাগিব। ঠিক একে থাকিব আপোনালোকৰ ছেকেণ্ড ছেমিষ্টাৰত, অৰ্থাৎ ছেকেণ্ড ছেমিষ্টাৰতো কোনোবা এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে যদি মেজৰ আৰু মাইনৰ লৈছে তেতিয়াহ'লে তেওঁলোকৰ মেজৰ পেপাৰ এখন থাকিব আৰু মাইনৰ পেপাৰ তেওঁলোকৰ দুখন থাকিব। আৰু কমন কোৰ্চ যিটো আছে কমন কোৰ্চটো তেওঁলোকৰ একে থাকিব। আৰু মাইনৰ যদি লৈছে অৰ্থাৎ তিনিখন পেপাৰে যদি তেওঁলোকে মাইনৰ লৈছে তেতিয়াহ'লে ছেকেণ্ড ছেমিষ্টাৰত তেওঁলোকৰ তিনিখন মাইনৰে থাকিব, লগতে কমন কোৰ্চ যিটো আছে সেইটো কোনো ধৰণৰ পৰিৱৰ্তন নহয় তেওঁলোকৰ থাৰ্ড ছেমিষ্টাৰৰ পৰা। কিন্তু যিটো কোৰ্চ ষ্ট্ৰাকচাৰ আছে কোৰ্চ ষ্ট্ৰাকচাৰটো পৰিৱৰ্তন হ'ব। এতিয়া যিহেতুকে থাৰ্ড ছেমিষ্টাৰৰ কথা অহাই নাই, গতিকে যেতিয়া আহিব তেতিয়া মই তাৰ বাবে পৃথকে এটা ভিডিঅ' বনাম। গতিকে এনেকুৱা ধৰণৰ ইনফৰমেশ্যনসমূহ পাবৰ বাবে আপোনালোকে এই যি ইউটিউব চেনেল আছে ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব। ভিডিঅ'টো যদি ইনফৰ্মেটিভ পাইছে তেতিয়া লাইক কৰিব, যদি সেইটোতে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত এই যি ভিডিঅ' আছে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, তেওঁলোকেও ইয়াৰ বিষয়ে অৱগত হোৱাটো কিছু পৰিমাণে হ'লেও নিশ্চয় গুৰুত্বপূৰ্ণ। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল, আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিছে। অন্য এটা ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম। তেতিয়ালৈকে মই যদি পলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় আই অসম।